বন্ধুসকল, মোৰ এটা কনফিউজন আছিলে যে ৰেডিঅ'গ্ৰাফী আৰু ৰেডিঅ'লজি বা ৰেডিঅ'গ্ৰাফাৰ বা ৰেডিঅ'লজিষ্ট ছেইম হয়, তেওঁলোকৰ কামো ছেইম হয়। কিন্তু বন্ধুসকল, যোৱা কেইদিনমান আগতে মোৰ এজন ভিউৱাৰে মোৰ এই কনফিউজনটো দূৰ কৰিলে যে ৰেডিঅ'গ্ৰাফাৰ আৰু ৰেডিঅ'লজিষ্ট যে অলপমান ডিফাৰেণ্ট হয়, অলপমান নহয় মোটামুটি বেছিয়েই, তেওঁলোকৰ কামটোও বেলেগ, তেওঁলোকৰ যিটো পোষ্ট হয়, তেওঁলোকৰ যিটো পজিশ্যন হয় সেইটোও বেলেগ। সো আপোনালোককো মই এই কনফিউজনটো দূৰ কৰিব চেষ্টা কৰিম আৰু জনাব চেষ্টা কৰিম যে ৰেডিঅ'গ্ৰাফাৰ কোন হয়, ৰেডিঅ'লজিষ্ট কোন হয় আৰু তেওঁলোকৰ কামৰ ডিফাৰেঞ্চটো কি। সো বন্ধুসকল, দেৰি নকৰি মই মোৰ আজিৰ ভিডিঅ' আৰম্ভ কৰিলোঁ। সো মোৰ নাম পাপন আৰু ৱেলকাম টু মাই চেনেল জব চিকাৰ্ছ আসাম। সো বন্ধুসকল, ৰেডিঅ'লজিষ্ট যোনে হয় তেওঁক ৰেডিঅ'লজি ডিপাৰ্টমেণ্টত এজন ডক্টৰ হিচাপে ধৰিব পাৰি, আৰু যোনে ৰেডিঅ'গ্ৰাফাৰ হয় তেওঁক এজন ৰেডিঅ'লজি ডিপাৰ্টমেণ্টৰ এজন টেকনিচিয়ান হিচাপে ধৰিব পাৰি। কামৰ কথা যদি কওঁ আৰু যদি কওঁ ভূমিকা কি ৰেডিঅ'লজি ডিপাৰ্টমেণ্টত ৰেডিঅ'লজিষ্টৰ ভূমিকা কি, তেতিয়াহ'লে মই ক'ম যে স্কেন হৈ অহা, যেনে আল্ট্ৰাচাউণ্ড, এক্সৰে আৰু বহুতো এইধৰণৰ বস্তু থাকে, এইবিলাক স্কেন হৈ অহাৰ পিছত ডায়েগনোজ কৰা, এইবিলাক ব্যাখ্যা কৰা যে বেমাৰীৰ বা ৰোগীৰ কি ধৰণৰ ৰোগ হৈছে আৰু ইয়াৰ ট্ৰিটমেণ্ট কি হ'ব পাৰে। আৰু যদি লগতে ৰেডিঅ'গ্ৰাফাৰ কথা কওঁ, তেওঁলোকৰ অনলি আৰু একমাত্ৰ কাম হ'ব তেওঁলোকে জাষ্ট ইমেজিং ফটোবিলাক তুলি ধৰা, মানে এই যে স্কেন কৰা, আল্ট্ৰাচাউণ্ড কৰা, এইবিলাক টেকনিচিয়ান যিবিলাক বস্তু আছে, টেকনিকেল যিবিলাক বস্তু আছে সেইবিলাকৰ কাম। কোৱালিফিকেশ্যনত যদি কথা কওঁ, তেনেহ'লে ৰেডিঅ'লজিষ্ট হ'বলৈ এটা আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী, নৰ্মেলি 3-4 বছৰ হয় আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী থকা লাগিব। আনহাতে যদি মই ৰেডিঅ'গ্ৰাফাৰ কথা কওঁ, তেনেহ'লে এজ এ কোৱালিফিকেশ্যন হিচাপে তেওঁলোকৰ ডিপ্ল'মা, ৰেডিঅ'গ্ৰাফী যিটো আছে কোৰ্চৰ, সেইটো 2-3 বছৰৰ ডিপ্ল'মা থকা লাগে, আৰু যিকোনো মেডিকেল চেণ্টাৰ বা ইনষ্টিটিউশ্যনত ট্ৰেইনড থকা, প্ৰেক্টিচ থকা হোৱা লাগিব। সো কি বুজিলোঁ আমি, যদি চিমিলাৰিটি কথা কওঁ, যদি দুজনৰ কি মিল আছে, তেনেহ'লে দুজন ৰেডিঅ'লজি ডিপাৰ্টমেণ্টৰেই হয় আৰু দুজনক আপুনি আপোনাৰ আপুনি ডক্টৰ হিচাপে ধৰিব পাৰে। সো কামটো এইটোৱেই যে এজন এজ এ টেকনিচিয়ান হিচাপে জাষ্ট ৰেডিঅ'গ্ৰাফাৰ কামটো হ'ল স্কেন কৰা, আল্ট্ৰাচাউণ্ড যেনে থাকে, এক্সৰে কৰা, জাষ্ট সেইটো প্ৰেক্টিকেলি বস্তুবিলাক কৰা, আৰু ৰেডিঅ'লজিষ্ট হ'ল এই ইয়াৰ পৰা যি কি ফলটো কি ওলালে, ৰেজাল্টটো কি, এইটো এইবিলাক চাই, যে আল্ট্ৰাচাউণ্ডৰ যিবিলাক সেইবিলাক বস্তু থাকে, ফটোবিলাক, এইবিলাক চাই যে ডায়েগনোজ কৰা যে ৰোগীটোৰ কি বেমাৰ হৈছে। সো বন্ধুসকল, ৰেডিঅ'লজিষ্ট কোৰ্চৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ, মোৰ চেনেলত এভেইলেবল আছে, চাই ল'ব। সো এইকেইদিনৰ ভিতৰত আৰু কেইটামান ৰেডিঅ'গ্ৰাফাৰ আৰু ৰেডিঅ'লজিষ্টৰ ওপৰত যদি এক্সট্ৰাকৈ কোৰ্চ থাকে কোনো ইউনিভাৰ্চিটি বা কলেজত অসমত, সো ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাব চেষ্টা কৰিম। প্ৰফেশ্যনত ৰেডিঅ'লজিষ্ট আৰু ৰেডিঅ'গ্ৰাফাৰৰ মোটামুটি ছেইম ডিমাণ্ড আছে, যিকোনো ক্লিনিকত, যিকোনো হস্পিটেলত দুজনক একেলগে পেৰালেলভাৱে কাম কৰিব লাগে। কিন্তু যদি চেলারি কথা কওঁ, তেনহলে রেডিওলজিস্টর স্যালারি রেডিওগ্রাফারের পড়া বহুত বেশি হয়। সো বন্ধুকলে আছেল আমার আজির ভিডিও। সো ভিডিও ভাল লাগলে লাইক করব, শেয়ার করব, নিজের ফ্রেন্ডের লগত শেয়ার করব, সোশ্যাল মিডিয়াত শেয়ার করব, হোয়াটসঅ্যাপ, ফেসবুক, যত পারে তাত শেয়ার করো, আপনার লগতে আনারও হেল্প হব লাগে। সো আজির কোনি মানে লগ পাম নেক্সট ভিডিও। থ্যাংক ইউ।